মাতৃ প্রেমৰ এখন জীয়া ছবি। নৱজাতক কুচেজাক দেখি আৱেগিক মাতৃ চিম্পাঞ্জি। প্ৰায় দুদিনৰ অন্তত নৱজাতক কুচেজাৰ সৈতে মাতৃ চিম্পাঞ্জিৰ পুনৰ মিলন। মাতৃ চিম্পাঞ্জিৰ সন্তানৰ প্ৰতি থকা মৰম দেখিলে আপুনিও হ'ব আপ্লুত। এটি চিম্পাঞ্জি পোৱালি। চিম্পাঞ্জি পোৱালিটোৰ অসুখ হৈছে। জন্মৰ পাছতে উশাহ নিশাহ লোৱাত চিম্পাঞ্জি পোৱালিটোৰ অসুবিধা হোৱাত মাকৰ পৰা দূৰত লৈ যোৱা হৈছিল নৱজাতকটিক। ৰোগাক্ৰান্ত হৈ থকাৰ বাবে সুকীয়াকৈ ৰাখি চিকিৎসা চলোৱা হৈছিল চিম্পাঞ্জি পোৱালিটোক। পশু চিকিৎসকৰ দলৰ নেৰানেপেৰা প্ৰচেষ্টাত ক্ৰমাৎ সুস্থ হৈ উঠিছে চিম্পাঞ্জিটো। আৰু অৱশেষত সুস্থ হৈ উঠাৰ পিছত মাতৃ চিম্পাঞ্জিক লগ কৰিবলৈ দিয়া হ'ল পোৱালিটোক। সন্তানৰ প্ৰতি থকা অফুৰন্ত মৰম। দুৱাৰখন খুলি দিয়াৰ লগে লগে দৌৰি আহিছে আৰু চিম্পাঞ্জি পোৱালিটোক আতুম টুকাৰিকৈ বুকুত সাৱটি ধৰিছে মাতৃ চিম্পাঞ্জিয়ে। নৱজাতক সন্তানক লগ পাই আৱেগিক হৈ পৰিছে মাতৃ চিম্পাঞ্জি। চিৰিয়াখানাত হয়তো আপুনি পূৰ্বে বহু দৃষ্টিনন্দন দৃশ্য দেখিছে, কিন্তু চিৰিয়াখানাত মাতৃ চিম্পাঞ্জিৰ সন্তানৰ সৈতে মিলনৰ এই মুহূৰ্ত বৰ্তমান চৌদিশে চৰ্চিত হৈ পৰিছে। প্ৰেমতকৈ মহান অনুভৱ যে এই পৃথিৱীত আৰু একো হ'ব নোৱাৰে, তাৰে এক জীয়া উদাহৰণ এই দৃশ্য। নিউজ ডেস্ক রিপোর্ট, টাইম 8।